सिया राम किया विश्व कल्याण, बोलो राम सिया राम सिया राम। सोमवारे मुकलि हब भव्य राम मंदिर, केवल राम राम होइ पड़िछे समग्र देश। অযোধ্যাৰ প্ৰতিটো আপডেট দিব গীতাশ্ৰী তালুকদাৰ লাইভ। এই যে স্থানত উপস্থিত আছো, হনুমানগঢ়ি বুলি কোৱা হয়, আৰু এয়া অযোধ্যাৰ অন্যতম এক গুৰুত্বপূৰ্ণ স্থান। ইয়াত শুনিছে জয় শ্ৰীৰামৰ ধ্বনি তেওঁলোকৰ। থাকিব ৰাম কথাৰ বিশেষজ্ঞ পেনেল, ঝুলা শৰ্মা লাইভ, সুদেশনা ভট্টাচাৰ্য লাইভ, ডক্টৰ নিৰঞ্জন কলিতা লাইভ, শিৱপ্ৰসাদ শৰ্মা লাইভ, বিজেপি নেতা লক্ষ্য কোঁৱৰ লাইভ, পৰাগমণি আদিত্যৰ সৈতে জয় শ্ৰীৰাম সন্ধিয়া 7:50 পৰা লাইভ।